আপুনি বাৰু এই গছজোপা চিনি পাইছেনে? হয়তো পাইছে, বহুতৰ বাবে হয়তো গছজোপা অচিনাকি। এৰা, আপুনি ঠিকেই চিনি পাইছে, এইজোপা ভূত এৰা। নামনি অসমত এইজোপা গছক ভেৰনা বুলিও কয়। 70, 80 নতুবা 90 দশকত পঢ়াশালীলৈ যোৱা প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ বাবে বহু স্মৃতি জড়িত হৈ আছে এই ভূতেৰা গছজোপাৰ সৈতে। সৰু লুংলুঙীয়া বাটটোৰে পঢ়াশালীৰ পৰা ঘৰলৈ উভতি আহোঁতে আলিৰ দুয়োপাৰে থকা ভূতেৰা গছৰ ঠাৰিডাল ছিঙিলৈ ফুৱাই দি কম আনন্দ কৰিছিল নে? এৰা, সেইবোৰ এতিয়া স্মৃতি হ'ল। এই গছজোপা তাহানিটো আপুনি মই আনন্দ লোৱা ভূতেৰাৰ। বিশেষকৈ পূৰ্বতে বাঁহৰ জেওৰাৰ পৰিৱৰ্তে বহুতে ঘৰৰ চৌপাশ এই ভূতেৰাৰ দ্বাৰাই বেৰি লৈছিল। সময়ৰ সোঁতত বৰ্তমান বিভিন্ন ঠাইত ই লুপ্তপ্ৰায় যদিও আজিও ঠায়ে ঠায়ে আছে ভূতেৰা নাইবা ভেৰনাৰ গছ। কিন্তু আজিৰ প্ৰজন্মই ইয়াক চিনি নাপায়। সময়ৰ সোঁতত ভূতেৰাৰ গুণাগুণো যেন পাহৰি থাকিলোঁ আমি। বিভিন্ন ঔষধি গুণবিশিষ্ট ভূতেৰাৰ আদৰ আজিৰ সমাজত হয়তো আগতকৈ কমি গ'ল, কিন্তু স্মৃতিবোৰ এতিয়াও সজীৱ হৈয়ে আছে আপোনাৰ, মোৰ, 70, 80 নাইবা 90 দশকত স্কুললৈ যোৱা সকলোৰে বাবে। আগতে স্কুলত গ'লে আমি খোজকাঢ়ি গৈছিলোঁ, খোজকাঢ়ি যাই ধৰি লওক ক'ৰবাত আমলখু আছে, আমলখু আমি লক্ষ্মীনে সিহঁতে ফাৰ্পিতে খালোঁ। এতিয়া এতিয়া আমি এইরকমেই কৰিছিলোঁ। আজিকালি যিনে ফুকে দিয়ে আজি ল'ৰা ছোৱালী, তেতিয়া আমি সেইটো কৰিছিলোঁ। বা ৰাতিপুৱা উঠি আমি এইটো ব্ৰাছ কৰিছিলোঁ, দাঁত মাজিছিলোঁ। নকৰে না আজিকালি, আৰু হেৰি কলগেট ওলছে, কলগেটে ব্যৱহাৰ কৰে। এইটো ভাল যাব বুলি কয় মানুহবিলাকে, বেৰা দি দুফালে কামি বান্ধিবিলাক, তাত গৰু ছাগল যাব নোৱাৰা হ'ল। আজিৰ ল'ৰা ছোৱালী এই বস্তুটো চিনি নাপায়, আপুনি আজিকালি চিনি নাপায়। আজিকালি ল'ৰা ছোৱালীবিলাক বেৰা কি এইটো বস্তু বুলি নাভাবেই না আজিকালি। ৰাজেশ বৈশ্য, লোকেল 18, নলবাৰী।